নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, শিক্ষাৰ্থীলৈ ভাল খবৰ আহিব পাৰিব আপোন শিক্ষানুষ্ঠানলৈ। আৰু 6 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব পাঠদান। কোন কোন শ্ৰেণীৰ পাঠদান 6 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব, এই সবিশেষ আপোনালোকক এই ভিডিঅ'টো জনাম। সুদীৰ্ঘ সময়ৰ অন্তত শিক্ষাৰ্থীৰ কলৰ ৱেৰে মুখৰিত হ'ব শিক্ষানুষ্ঠান। কেতিয়াৰ পৰা কেনেকৈ আৰম্ভ হ'ব অফলাইন পাঠদান? দীৰ্ঘদিন ধৰি ৰাজ্যত বন্ধ হৈ আছে শিক্ষানুষ্ঠান। কোভিড সংক্ৰমণৰ বাবে বন্ধ হৈ থকা এই শিক্ষানুষ্ঠানসমূহলৈ নতুন SOPয়ে কৰি আনিছে যথেষ্ট শিথিলতা। এতিয়াৰে পৰা অফলাইন মাধ্যমেৰে শিক্ষাৰ্থীৰ পাঠদান প্ৰক্ৰিয়াৰ বাট মুকলি হৈছে। স্নাতকোত্তৰ বা সমপৰ্যায়ৰ পাঠ্যক্ৰম, স্নাতক বা সমপৰ্যায়ৰ পাঠ্যক্ৰম আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ক্ষেত্ৰত শ্ৰেণীকোঠাৰ পাঠদান পূৰ্বৰ মুকলিত অনুমতি। অৱশ্যে একোটা শ্ৰেণীকক্ষত সৰ্বাধিক 30 গৰাকী ছাত্ৰ ছাত্ৰীয়েহে একেলগে পাঠ গ্ৰহণ কৰিব পাৰিব। শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে ছাত্ৰ ছাত্ৰীৰ সংখ্যা অনুসৰি প্ৰয়োজন হোৱাকৈ অতিৰিক্ত শ্ৰেণীকক্ষৰ ব্যৱস্থা কৰিব। স্নাতকোত্তৰ আৰু সমপৰ্যায়ৰ পাঠ্যক্ৰম, স্নাতক সমপৰ্যায়ৰ পাঠ্যক্ৰম আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পাঠ গ্ৰহণৰ বাবে ছাত্ৰ ছাত্ৰীসকলে কমেও এপালি কোভিড প্ৰতিষেধক গ্ৰহণ কৰাটো বাধ্যতামূলক হ'ব। উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ক্ষেত্ৰত 18 বছৰৰ অনুৰ্ধ ছাত্ৰ ছাত্ৰীসকলে কোভিড প্ৰতিষেধক অবিহনে শ্ৰেণীকোঠাত পাঠ গ্ৰহণ কৰিব পাৰিব। অৱশ্যে ইতিমধ্যে 18 বছৰ হোৱা উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে কমেও এইপালি প্ৰতিষেধক ল'লেহে শ্ৰেণীকোঠালৈ আহিব পাৰিব। 2 ছেপ্টেম্বৰ বৃহস্পতিবাৰৰ পৰা প্ৰথম 3 দিনত এই শিক্ষানুষ্ঠানসমূহৰ অধ্যাপক, শিক্ষক, কৰ্মচাৰী, 18 বছৰ ঊৰ্ধৰ সকলো ছাত্ৰ ছাত্ৰীয়ে কোভিড প্ৰতিষেধক গ্ৰহণ কৰাটো শিক্ষানুষ্ঠান কৰ্তৃপক্ষই সুনিশ্চিত কৰিব লাগিব। ইয়াৰ উপৰিও শিক্ষানুষ্ঠানৰ চৌহ তথা শ্ৰেণীকোঠাৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ লগতে বীজাণুনাশকৰ ব্যৱস্থা কৰিব লাগিব। শ্ৰেণীকোঠাত পাঠদান প্ৰক্ৰিয়া 6 ছেপ্টেম্বৰ 2021 সোমবাৰৰ পৰাহে আৰম্ভ কৰিব পাৰিব। স্নাতকোত্তৰ আৰু সমপৰ্যায়ৰ পাঠ্যক্ৰমৰ চূড়ান্ত বৰ্ষ, স্নাতক বা সমপৰ্যায়ৰ পাঠ্যক্ৰমৰ চূড়ান্ত বৰ্ষ আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ এই পাঠদানৰ বাবে হোষ্টেল মুকলি কৰিব। অৱশ্যে কেৱল দুয়োপালি কোভিড প্ৰতিষেধক লোৱা ছাত্ৰ ছাত্ৰীয়েহে হোষ্টেলত থাকিব পাৰিব। বন্ধুসকল, ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে গম পাইছে 6 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব পাঠদান আৰু ইয়াত কিছুমান নীতি নিৰ্দেশনা আছে। 18 বছৰৰ তলৰ ছাত্ৰ ছাত্ৰীসকলে কোভিড ভেকচিন নোলোৱাকৈ পাঠদানত অংশগ্ৰহণ কৰিব পাৰিব, কিন্তু যিসকল ছাত্ৰ ছাত্ৰীৰ 18 বছৰ হৈছে সেইসকলে কোভিড ভেকচিন ল'ব লাগিব আৰু এই ক্ষেত্ৰত বাধ্যতামূলক কৰা হৈছে। আৰু 6 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আনুষ্ঠানিক পাঠদান। বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে অৱশ্যে কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।